Hello friends, ki khobor apnalokor aha korisu sokolo bhale ase aru bristi sai asena nai sai thakibo aku hadi aku bristi serial or shooting or ahisu yate aru luckily ei serial khonot ami kaam kori thoka obosthat hongordev studio dite shooting choli ase to hongordev studio te ami aru eta rongor serial ekhonor team etak lok palu kohua bonor sa আপোনালোকে কহুঁয়া বনৰ চাহ চাই আছে নিশ্চয় কেনেকুৱা পাইছে মোক কমেণ্টত জনাব আৰু বৃষ্টিখন চাই পেলাই কেনেকুৱা পাইছে সেইটো কমেণ্টত জনাব তো বৃষ্টিৰ আৰু এটা শ্বুটিঙত আহি পাইছোঁ শ্বুটিংটো সদায় হৈয়ে থাকে খালি মই এনেকৈ ভিডিঅ' কৰিবলৈহে সময়টো নাপাওঁগৈ কিন্তু যেতিয়া পাওঁ তেতিয়া কৰোঁ আপোনালোকক দেখুৱাবৰ কাৰণে গতিকে আহকচোন চাওঁ আজি বৃষ্টিত কি হৈ আছে কি ধৰণৰ শ্বুটিং হৈ আছে আৰু কহুঁয়া বনৰ চাহ কোন কোন আজি আহিছে ইয়াতে অভিনয় কৰিবলৈ চাওঁ আহক এয়া আপোনালোকে দেখিবলৈ পাইছে এইটো কিটচেনৰ ছেটআপ এইটো ষ্টুডিঅ'ৰ ভিতৰতে এটা ছেটআপ কৰি লৈছে ইয়াত কিটচেনৰ যি যি দৃশ্য থাকে সেই দৃশ্যসকল ইয়াতে শ্বুট কৰা হয় আহক আপোনালোকৰ ষ্টুডিঅ'টোৰ চাৰিওফালে অলপ দেখুৱাই দিওঁ আহক এইটো হৈছে ড্ৰয়িং ৰুমৰ ছেট ড্ৰয়িং ৰুমৰ যিবোৰ দৃশ্য থাকে ইয়াত শ্বুট হয় আৰু এতিয়া বলক আপোনালোকক লৈ যাওঁ য'ত আমাৰ শ্বুটিং হ'ব আজি এয়া আজি আমাৰ শ্বুটিঙৰ শিল্পীসকল বৰ্তমান সংলাপ মুখস্থ কৰাত ব্যস্ত হৈ আছে আৰু এইটো ৰুমত আজিৰ আমাৰ ছেট লগোৱা হৈছে খাকি পোছাক পিন্ধা দেখি চাগে নিশ্চয় ধৰিব পাৰিছে এইটো থানাৰে চিন হ'ব য়েছ এইটো থানাৰ চিন ইয়াত ক্ৰিয়েট কৰিছোঁ সেয়া পিছফালে দেখিবলৈ পাইছে লকআপ তো আজিৰ চিনটো আমাৰ লকআপৰ চিন থানা লকআপৰ চিন এখন বিশাল চোতাল আউটডোৰ কৰিবলৈ ইয়াত শ্বুটিং কৰে আৰু এইবোৰ হৈছে জেনেৰেটৰ ৱেন আৰু এইটো গোটেই ঘৰটোৱে শ্বুটিং হয় ওপৰ তলত আৰু এইটো হৈছে এটা সৰু মন্দিৰ
বা নামঘৰ, যিকোনো নামঘৰ হওক বা মন্দিৰৰ হওক, ইয়াতে দৃশ্য আমি শ্বুট কৰিবৰ কাৰণে এই সৰু মন্দিৰটো ব্যৱহাৰ কৰা হয়। আৰু এইফালে আছে আমাৰ মেকআপ ৰুম, আৰু সেইটো দেখিবলৈ পাইছে কষ্টিউম চেঞ্জ কৰাৰ কাৰণে, আৰু এইটো হৈছে আমাৰ মেকআপ ৰুম। আৰু এইটো হৈছে শংকৰদেৱ ষ্টুডিঅ'ৰ পাকঘৰ, ইয়াত লাঞ্চ ডিনাৰ ব্ৰেকফাষ্ট ৰেডি কৰা হয়। কলডিল ভাজি, আজি চিকেন বনাব, তুমি কি বনাই আছো? শংকৰদেৱ ষ্টুডিঅ'ৰ লগত বহুত পুৰণি, আগৰ পৰা জড়িত, আৰু খুব ধুনীয়া খানা বনায়। তেখেতৰ হাতৰ আমি খানা আজি বহুত বছৰে খালোঁ, আৰু আগলৈও খাই থকাৰ আমাৰ এটা ইচ্ছা এটা আছে। বৰুৱা ঘৰ ক'ত আছিলে? মঙলদৈ। তোমাৰ কিমান বছৰ হ'ল ইয়াতে? মোৰ 13 বছৰ হ'ল। 13 বছৰ? 13 বছৰতো বহুত শ্বুটিং দেখিলা, বহুত চিনেমা চিৰিয়েলৰ, হয়নে? বহুত আৰ্টিষ্ট লগ পালা অসমৰ, পুৰণিৰ পৰা নতুনলৈকে, হয়নে? মানে যিবিলাক মেডিয়াৰ লগত জড়িত সকলোখিনি এবাৰ দেখা হৈছে, সকলোৱে তোমাক চিনি পায়, তোমাৰ হাতৰ খাইছে সকলোৱে, হয়নে? আকৌ বেক টু শ্বুটিং লোকেশ্যন। সিদ্ধাৰ্থ থানালৈ কিয় আহিবলগীয়া হ'ল, আৰু থানাৰ লকআপত কোন বন্দী হ'ল, বৃষ্টি ধাৰাবাহিকখনৰ কিছু লকআপত বন্দী হ'বলগীয়া, কিয় লকআপত বন্দী হ'বলগীয়া হ'ল, তাৰ বাবে বৃষ্টি চাই থাকক সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 8 বজাৰ পৰা। কিশোৰক ফচাবৰ কাৰণে অভিজ্ঞ, কিন্তু এইবোৰ চব দেউতাকৰ